শিৱসাগৰ জিলা কৃষি বিভাগ আৰু জিলা প্ৰশাসনৰ উদ্যোগত শনিবাৰে নাট্য মন্দিৰত বিতৰণ কৰা হয় ৰাজসাহায্যযুক্ত কৃষি সা সঁজুলি। অনুষ্ঠানত উপস্থিত থাকি সাংসদ তপন কুমাৰ গগৈয়ে মন্তব্য কৰি কয় যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে কৃষকৰ আয় দুগুণ বৃদ্ধি কৰিবৰ বাবে তথা কৃষি কাৰ্যৰ প্ৰতি কৃষকক অধিক আকৰ্ষিত কৰিবলৈ আৰু কৃষকৰ সুবিধাৰ্থে এনেধৰণৰ আঁচনি লৈছে। ইপিনে এই অনুষ্ঠানত 103গৰাকী কৃষকক পাৱাৰ টিলাৰ বিতৰণ কৰাৰ লগতে 15গৰাকী কৃষকক সয়েল হেলথ কাৰ্ড আৰু ৱাটাৰ পাম্প বিতৰণ কৰা হয়। আমাৰ শিৱসাগৰ জিলা কৃষি বিভাগ আৰু শিৱসাগৰ জিলা প্ৰশাসনৰ সহযোগত আমি প্ৰায় 103খন আমি পাৱাৰ টিলাৰ কৃষকক আমি বিতৰণ কৰিছোঁ। প্ৰায় 15জন কৃষকক সয়েল হেলথ কাৰ্ড আমি বিতৰণ কৰিছোঁ। আমি ৱাটাৰ আমাৰ পাম্প আমি বিতৰণ কৰিছোঁ আৰু তেনেধৰণে আমাৰ শিৱসাগৰ জিলাখনত যিসকল কৃষকে যিখিনি এপ্লাই কৰিছিলে সা সুবিধা পাবৰ কাৰণে সেইখিনি ফাৰ্ষ্ট ফেজত আজি তেখেতক সেইখিনি দিয়া হৈছে। ছেকেণ্ড ফেজত আৰু ট্ৰেক্টৰ আমি দিম, পাৱাৰ টিলাৰ আমি তেখেত কৃষকসকলক দিম আৰু বাকী যিখিনি সা সঁজুলি পাব লাগে সা সঁজুলিখিনি ছেকেণ্ড ফেজত পাব। ইয়াৰ পিছতে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি কৃষি সা সঁজুলি কিনিবৰ কাৰণে 5,00,000 টকা দিয়া হয়। আমাৰ শিৱসাগৰ জিলাখনত প্ৰায় 19,040গৰাকী কৃষকৰ নাম সন্নিৱিষ্ট হৈছে। সেইসকলে সেই কৃষকসকলে এইখিনি সা সুবিধা 5,000 টকাকৈ পাবৰ কাৰণে সক্ষম হ'ব। অৰ্থাৎ আমি বিচাৰিছোঁ যে কৃষকসকলৰ আয় দুগুণে বৃদ্ধি হ'ব লাগে। কৃষকসকলে আমাৰ ইয়াত এটা খেতি কৰাৰ পিছত বাকী আৰু এটা খেতি কৰিবৰ কাৰণে মন নেমেলে। সেইকাৰণে আমি কৃষকসকলকে সুবিধাবিলাক প্ৰদান কৰিছোঁ যাতে কৃষকসকলে 3টা খেতি যাতে ইয়াত কৰিব পাৰে অসমত, আমাৰ কৃষকসকল যাতে আগবাঢ়ি যাব পাৰে, আয় যাতে দুগুণে বৃদ্ধি কৰিব পাৰে আৰু মৰ্যাদা সহকাৰে কৃষকসকল যাতে জীয়াই থাকিব পাৰে, আগবাঢ়ি যাব পাৰে, তাৰ কাৰণে চৰকাৰৰ তৰফৰ পৰা আঁচনিবিলাক লোৱা হৈছে আৰু শিৱসাগৰ জিলাত আমি আজি সেইখিনি আনুষ্ঠানিকভাৱে কৃষকসকলৰ হাতত বিতৰণ